2 লাখ টকা মূল্যৰ হিৰইনৰ সৈতে এজন কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ। জামগুৰিহাটৰ নিকটৱৰ্তী ইটাখোলা আৰক্ষী চকীৰ অন্তৰ্গত বালিডুঙাত কালি হিৰইনৰ সৈতে এজন ড্ৰাগছ বেপাৰী গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। জানিব পৰা মতে বিশ্বনাথৰ উপ আৰক্ষী অধীক্ষক মুজাফৰ হুছেইন, চক্ৰ পৰিদৰ্শক দিলীপ বনিয়া আৰু ইটাখোলা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া শ্যামল নেওগৰ নেতৃত্বত এটি আৰক্ষী দলে এক গোপন সূত্ৰৰ পম খেদি ইটাখোলাৰ সমীপৰ বালিডুঙাস্থিত নাৰায়ণপুৰৰ পৰা কুখ্যাত ড্ৰাগছ বেপাৰী জয়নাল আবেদিনক 2 লাখ টকা মূল্যৰ হিৰইনৰ সৈতে গ্ৰেপ্তাৰ কৰে। উল্লেখ্য যে উক্ত কুখ্যাত ড্ৰাগছ বেপাৰীজনক বহুদিনৰ পৰাই আৰক্ষীয়ে বিচাৰি আছিল বুলি জানিব পৰা গৈছে। ঘৰৰ পিছফালৰ খেৰৰ মেজিৰ তলত লুকুৱাই থৈছিল ড্ৰাগছখিনি। জব্দ কৰা ড্ৰাগছখিনিৰ ওজন 14 গ্ৰাম আৰু ড্ৰাগছখিনি হিৰইন বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।